Hello, welcome back to my YouTube channel. Namaskar, moi boru khai punorbar sokoluke mur channel lo punorbar swagatam janaisu. সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছো আৰু আজি মই আপোনালোকৰ মাজলৈ আহিছো এটা আচাৰ ৰেচিপি বৰ্তমান এতিয়া যেহেতু নেমুৰ সিজন হয় আৰু নেমুৰ সিজনত নেমুৰ আচাৰটো বনাবই লাগিব নহয় জানো গতিকে আজি মই সেই নেমুৱে কেনেকৈ আচাৰ বনালোঁ তাকে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ গতিকে দেৰি নকৰি পুনৰ মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আচাৰখিনি বনাবৰ কাৰণে মই ল'লোঁ কেইটামান কাজি নেমু আৰু দুটা তিনিটামান গোলনেমু আৰু গোলনেমুকেইটা এনেদৰে মাজেদি কাটি লৈ যিখিনি ৰস আছে সেইখিনি অলপ অলপকৈ উলিয়াই লৈছোঁ আৰু তাৰ লগতে মই লগতে উলিয়াই লৈছোঁ গুটিখিনি গুটিখিনি থাকিলে পাছত নহ'লে সম্ভৱ তিতা হ'ব পাৰে আৰু বেছি চাপি দিব নালাগে অকণমান ফুপুলাতে কৰি দিলেই হ'ল আৰু কাজি নেমুৰ ওপৰৰ বাকলিটো এনেদৰে অলপ মানে চুৰিখনৰ সহায়ত ওপৰৰ বাকলিটো কোলা যিখিনি তিতা সেইখিনি আঁতৰাই ল'লোঁ আৰু একেদৰে মই এইটো ফালি পেলাই ঠিক মানে গোলনেমুটো যেনেদৰে কৰি লৈছিলোঁ অকণমান ৰস উলিয়াই ফুপুলা নিচিনা কৰি লৈছিলোঁ আৰু এই কাজি নেমুটো মই তেনেকৈ কৰি ল'লোঁ বেছি চেপি দিব নালাগে জিমখিনি ওলাই যোৱাকৈ অলপ চেপি দিলেই হ'ল আৰু কাৰণ ৰসখিনিটো মই ব্যৱহাৰ কৰিম এচাৰত আৰু জোখ অনুসৰি মই এনেদৰে কাটি ল'লোঁ গোটেইখিনি নেমু এনেদৰে কাটি ল'লোঁ নিশ্চয় দেখিছে আৰু আপোনালোকে যদি আগতে এই আচাৰ পিঠ বনাই পাইছে তেতিয়াহ'লে গম পাইছে আৰু যিসকলে মানে বনাই পোৱা নাই নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু নেমু আচাৰ জ্বলা মিঠাকৈ বনাম গতিকে মই তাৰ কাৰণে ল'লোঁ অকণমান গুড় 3 টেবুল চামুচ হ'ব আৰু মছলা এইখিনি আৰু যিখিনি মছলা মই গুড়ি কৰি ল'লোঁ সেইখিনি মই এই নেমুখিনিৰ লগত দিম আৰু নিমখ লৈছোঁ জোখ অনুসৰি নিমখটো অকণমান সৰহকৈ লাগিব কাৰণ নেমুখিনি বহুত টেঙা হয় তাৰ লগতে মই এড কৰিলোঁ যিখিনি মছলা মই প্ৰেছ কৰি লৈছোঁ সেইখিনি আৰু যিখিনি ৰস মই উলিয়াই লৈছিলোঁ সেইখিনি চেকনি সহায়ত চেকি লৈ ৰসখিনি তললৈ পেলাই ল'লোঁ আৰু জিমখিনি ওপৰত থাকি গৈছে দেখিছেই আৰু এইখিনি মই এতিয়া ভালদৰে এখন হাতাৰ সহায়ত মিক্স কৰি ল'ম মিক্স কৰা মোৰ হৈ গ'ল আৰু এতিয়া মই এয়া 5 মিনিট 10 মিনিটমান সময়ৰ কাৰণে ৰাখি দিম ঢাকন মাৰি কিছুমানে এয়া চেনি ল'লোঁ কিছুমানে নেমু আচাৰ জ্বলাইকৈ বনায় টেঙাকৈ বনায় আৰু কিছুমানে জ্বলা মিঠা বনায় মই এইটো জ্বলা মিঠাকৈ বনাইছোঁ আৰু চেনি ল'লোঁ 3 টেবুল চামুচ হ'ব ডাঙৰ চামুচেৰে আৰু এইখিনি অকণমান পানী দিব লাগিব 1 চামুচমান পানী মই ইয়াত ব্যৱহাৰ কৰিলোঁ আৰু এইখিনি মই এতিয়া ভালদৰে ভাজি ল'ম উতলিব দিম এইবিধ আচাৰত আচলতে তেল ব্যৱহাৰ কৰা নহয় তেল ব্যৱহাৰ কৰিব নালাগে কিন্তু যদি অকল মানে টেঙা আচাৰ বনায় তেতিয়া তেলটো ব্যৱহাৰ কৰিব দৰকাৰ হয় আৰু এইখিনি দেখিছে গুৰখিনি মোৰ পগোৱা হৈ গৈছে ধুনীয়াকৈ ইয়াত দেখিছে এইবিধ আচাৰ বহুত দিনলৈ ভালে থাকে এনেকৈ বনাই ৰাখিলে আৰু এইখিনি মই যিখিনি ঢাকন মাৰি থৈছিলোঁ নেমুখিনি সেইখিনি ইয়াত দেখিছে নহয় পানী ওলাই আছে আৰু এইখিনি মই ইয়াতে এড কৰি দিলোঁ এতিয়া মই ভালদৰে এইখিনি মিহলাই ল'ম এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু এইখিনি মই ভালদৰে উতলিব দিম যদি আপোনালোকে উতলাবলৈ ইচ্ছা নকৰে তেতিয়া ৰ'দত শুকুৱাবও পাৰে যদি টান ৰ'দ দিয়ে তেতিয়া 2-3টা ৰ'দত দি দিব মানে ওপৰৰ যিখন বাকলি সেইখন অলপ হালধীয়া টাইপ হৈ যাব লাগে গতিকে এতিয়া অলপ ৰ'দটো ঠাণ্ডা মানে ঠাণ্ডা দিনত অলপ কোমল হয় গতিকে মই এইখিনি ভালদৰে উতলিব দিম ইয়াতে উতলাৰ পাছত মই পিছত ৰ'দত দিম দেখিছে উতলিছে আৰু কিমান ধুনীয়াকৈ হালধীয়া নিচিনা পৰি গৈছে লাহে লাহে এয়া
এখিনি দেখিছে নহয় কি খুব ধুনিয়াকৈ উতল আহিছে আৰু বেছিৰে মই উতলিব নিদিওঁ অলপ এক মিনিটমানৰ পাছতে মই এইখিনি গেছ অফ কৰি দিম বাৰু ধুনীয়াকৈ উতল আহি গ'ল এতিয়া মই ইয়াৰ গেছৰ ফ্লেমটো অফ কৰি দিম এয়া গেছৰ ফ্লেম মই অফ কৰি দিলোঁ আৰু এই নেমু আচাৰখিনি এদিনৰ কাৰণে মানে এৰাতিৰ কাৰণে মই ঢাকোন লগাই থৈ দিম আৰু যি নেক্সট দিনা ৰাতিপুৱা মই বটলত ভৰাম এয়া নেক্সট দিনা ৰাতিপুৱা নিশ্চয় দেখিছে এইখিনি পূৰা ধুনীয়া আছে আৰু এটা চেচাৰ বৈয়াম লৈছোঁ আৰু বৈয়ামটো ধুনীয়াকৈ শুকুৱাই লৈছোঁ যাতে অলপ পানী লাগি নাথাকে আৰু এতিয়া মই এই আচাৰখিনি এই বটলটোত ভৰাই ল'ম গতিকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব তেতিয়াহ'লে বাই বাই।